ৰেডিঅ'ৰ পৰা মই শতাব্দীৰ নিশাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজিৰ বিশেষ বাতৰি, ডিফুট হিতাধিকাৰীৰ মাজত মাইক্ৰ' ফাইনেন্স সাহায্য আঁচনিৰ চেক বিতৰণ। অসম চৰকাৰৰ মাইক্ৰ' ফাইনেন্স আঁচনিৰ অন্তৰ্গত যিসকল গৃহিণীয়ে বিভিন্ন বেংকৰ পৰা ঋণ লৈ সময়মতে পৰিশোধ কৰি গৈ আছে তেওঁলোকৰ সহায়ৰ বাবে অসম চৰকাৰে 25,000 টকালৈকে সহায়ৰ হাত আগবঢ়াইছে। এই উপলক্ষে আজি ডিফুৰ মাটিবুংস্থিত লংকুং হাবে সোঁৱৰণী টাউন হলত আয়োজিত এক বিশেষ অনুষ্ঠানৰ জৰিয়তে অসমৰ ভূমি আৰু ৰাজহ মন্ত্ৰী যোগেন মোহন, পাৰ্বত্য জিলা কাৰ্বি আংলঙৰ কেইগৰাকীমান সদস্য, কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাং আৰু কাৰ্বি আংলঙৰ উপায়ুক্ত আৰু টীম কাৰ্বি আংলঙৰ সকলো সদস্যৰ উপস্থিতিত 40 হিতাধিকাৰীৰ মাজত উক্ত আঁচনিৰ যোগেদি চেকসমূহ বিতৰণ কৰা হয়। কাৰ্বি আংলঙৰ কাৰণে দিনটো বৰ আনন্দৰ দিন। আমি মাইক্ৰ' ফাইনেন্সৰ MFI স্কিমৰ দ্বিতীয় ফেজৰ আমি ইয়াতে আই মাতৃসকলৰ চেক বিতৰণৰ এইটো অনুষ্ঠান। আমি ইয়াতে সৰ্বমুঠ 428 আই মাতৃৰ ছেকেণ্ড ফেজত আমি চেক বিতৰণ কৰিছোঁ। প্ৰথম ফেজত আমি 6,000 দিয়াতে বিতৰণ কৰা হৈছিলে 25,000 পৰ্যন্ত। আজি তাৰিখত আমি 20,000 পৰ্যন্ত তেওঁলোকৰ এই ঋণ পৰিশোধ কৰিবৰ কাৰণে 89 যিসকল ফেইল আছিল সেইসকলক আমি ৰেগুলাইজ কৰিবৰ কাৰণে এইটো অসম চৰকাৰৰ দ্বিতীয় কিস্তিৰ মাইক্ৰ' ফাইনেন্সৰ সকাহ আৰু উদগনি এইটো অনুষ্ঠান। আমি তেওঁলোকক আমি ভৱিষ্যতে চিভিলটো ভাল কৰি দিয়া হৈছে, বেংকৰ পৰা আকৌ তেখেতসকলে লোন ল'ব পাৰিব। আৰু তৃতীয় কেটেগৰীত যিখিনি থাকিব সেইসকল তেওঁলোকে একেবাৰে পে'মেণ্ট কৰিব নোৱাৰা অৱস্থা হৈ গ'ল আৰু সেইখিনি আবেদন কৰিব চৰকাৰলৈ পৰ্টেলৰ যোগেদি। আমি তেওঁলোকক চৰকাৰে বিবেচনা কৰি সেইখিনি তেওঁলোকক মুক্তি দিব। গতিকে এইটো অসম চৰকাৰৰ যোৱা 21 নিৰ্বাচনৰ পূৰ্বে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী বৰ্তমানৰ আমাৰ নেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি কথা দিছিল সেই কথামতে কাৰ্যকৰী ৰূপ লৈছে। প্ৰতিটো কথাই আখৰে আখৰে পালন কৰা আছে এইখন চৰকাৰৰ দিনত। আৰু মহিলাৰ কাৰণে, সবলীকৰণৰ কাৰণে লোৱা পদক্ষেপবিলাক যথেষ্ট এইখিনি কাৰ্যকৰী কৰা হৈছে। মহিলাসকলৰ হাতলৈ পইচা আহিব লাগে, তেওঁলোকে আৰ্থিকভাৱে স্বচ্ছল হ'ব লাগে। মহিলা যিহেতু তেওঁলোকে সমাজখন গঠন কৰে, নিজৰ সতি সন্তানক ভাল মানুহ কৰি গঢ়িব লাগে। আমি জানো মাৰ্ডাৰ ইজ দ্য ফাৰ্ষ্ট টিচাৰ অফ আ চাইল্ড। গতিকে তেওঁলোকে মাতৃসকলৰ যেতিয়া কোনো অশান্তি নাথাকে, কোনো সমস্যাত ভুগিবলগীয়া নহয়, সেইকাৰণে চৰকাৰ খুব যথেষ্ট সজাগ এই ক্ষেত্ৰত মহিলাসকলৰ ক্ষেত্ৰত। গতিকে যিকোনো আঁচনি আমি মহিলাসকলৰ কাৰণে অৰুণোদয় হওক, ইন্দিৰা মিৰিয়ে হওক, কনকলতা আঁচনিয়ে হওক, যাতে সঠিকভাৱে ৰূপায়ণ হয় আমি চৰকাৰে চকু দিওঁ, যাতে মহিলাসকলে কোনো অভাৱ সন্মুখীন হ'ব নালাগে। গতিকেলৈ আমি ভাবোঁ যে এনেকুৱা আঁচনিবিলাকে কাৰ্বি আংলং জিলাত সঠিকভাৱে ৰূপায়ণ হৈ আছে আৰু কাৰ্বি আংলং জিলা আজি যথেষ্ট অসমৰ ভিতৰতে এখন ভাল জিলা, য'ত আজি যথেষ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ় লৈ উঠিছে, শান্তি ঘূৰি আহিছে, আমাৰ ইয়াত উন্নয়নৰ দিশ এতিয়া ধাৱমান হ'ব। গতিকে আমি ভাবোঁ যে কাৰ্বি আংলং জিলাখনে এতিয়া টুৰিষ্ট এটেক হৈ আমাৰ বিভিন্ন পৰ্যটকসকলে ইয়াতে আহক, ইয়াৰ আৰ্থিক স্বচ্ছলতা হওক আৰু যিমানবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ আমি বনাবলৈ ঠিক কৰিছোঁ, ভেটেনেৰি কলেজেই হওক, মেডিকেল কলেজেই হওক, ডিগ্ৰী কলেজেই হওক, এতিয়া ফ্লাইঅভাৰ হ'বলৈ গৈ আছে সুন্দৰকৈ, গতিকে এইবিলাকে হয় যে PMGSY-ত আমি ৰাস্তা ধৰিছোঁ, RIDF-ত ধৰিছোঁ। গতিকে খুব সোনকালে ইয়াৰ সমস্যাবিলাক সমাধান কৰাত অসম চৰকাৰৰ যথেষ্ট ইণ্টাৰেষ্ট দিছে আৰু আমাৰ ইয়াৰ তুলিৰাম ৰংহাং ডাঙৰীয়া তেখেতে যথেষ্ট কৰ্মৰত ব্যক্তি, তেখেতে CM আৰু ইয়াৰ বিধায়কসকল, ইয়াৰ MSC EM-সকল আটাইসকলে আন্তৰিকতাৰে এই কাৰ্বি আংলঙখনৰ উন্নয়নৰ কাৰণে কাম কৰি আছে। মই SAT মিনিষ্টাৰ হিচাপে, গাৰ্জিয়ান মিনিষ্টাৰ হিচাপে মাজে মাজে আহি ভুমুকি মাৰি কামবিলাক চাওঁ, মই আনন্দিত হওঁ আৰু মাননীয় মুখ্যমন্ত্ৰীক কথাবিলাক ৰিপৰ্ট কৰোঁ, মাননীয় মুখ্যমন্ত্ৰীয়ে খুব ভাল পায়। গতিকেলৈ মই ভাবোঁ আজিৰ পৰিৱেশত কাৰ্বি আং জিলাখন এখন নতুন জিলালৈ পৰিৱৰ্তনৰ এক নতুন গতিত ধাৱমান হৈছে আৰু ই জনসাধাৰণক সুখী কৰি তুলিছে। এতিয়া 20,000 পৰ্যন্ত 428 কোনোবাই যে সেই 89 যিটো তেওঁ আছিলে ইণ্টাৰেষ্ট বা পে'মেণ্ট দিবলগীয়া, কোনোবাই 20,000, কোনোবাই 19,000, কোনোবাই 14,000, কাৰোবাৰ যি লোন কম লয় তেওঁৰ প্ৰিমিয়ামটো কম হয়, যি লোনটো বেছি লয় তেওঁৰ প্ৰিমিয়াম বেছি হয়। সেই পইচাটো আমি দিছোঁ এইটো সকাহ আৰু উদগনি আঁচনিৰ জৰিয়তে, বা তেওঁলোকৰ সকাহো দিছোঁ পইচাটো দি আৰু ভৱিষ্যতে তেওঁলোকৰ মই কৈছোঁ চিভিলটো ভালকৈ দিয়া হ'ল,
এই 428 গৰাকী মহিলা আকৌ বেংকৰ পৰা লোন লব পাৰিব স্যার সর্বমুঠ কিমান ৰেহাই দিব আমি আজি 80 লাখ টকা ইয়াতে বিতৰণ হৈছে কাৰ্বিআংলং জিলাখনত গটিকে লৈ আমি প্ৰথম পৰ্যায়ত আমি 25000 পৰ্যন্ত যেটো ৰেহাই দিছিল হেত 6000 আছিল মহিলা প্ৰথম ফেজ এতিয়া 428 গৰাকী মহিলা তেওঁলোকে এই 89 ডেজৰ ভিতৰত তেওঁলোকে পেমেন্ট দিব পৰা নাছিল হে হলকে আমি আজি দ্বিতীয় বজাত আৰু এটা ফেজ আছে যিসকলে একেবাৰে দিব পৰা নাই একেবাৰে দিয়াই নাই আজি তাৰিখলৈকে তেওঁলোকে এটা পৰ্টেলৰ যোগেদি আবেদন কৰিব চৰকাৰক আৰু আমি চৰকাৰে বিবেচনা কৰি তেওঁলোকৰ প্ৰিমিয়ামটো ঘূৰাই দি তেওঁলোকক যাতে ঋণমুক্ত কৰিব তেওঁলোকে কিন্তু তেওঁলোকে আকৌ বেংকত লোন নবলৈ অসুবিধা আহিব পাৰে নাই এখন অকল কাৰ্বি আংলং জিলা ইষ্টে ৱেষ্ট আৰু ডিমাছা বেলেগ আছে তাত খুব কম সংখ্যক আছে বেছি নাই ইয়াতে আছিলে 428 গৰাকী কিন্তু গুৱাহাটী কামৰূপ নিচিনা জিলাত 8000-9000 পৰ্যন্ত আছে অসমত এতিয়া 94,117 টোটেল এই ছেকেণ্ড ফেজত আমি অসম চৰকাৰে এই 20000 পৰ্যন্ত উদগনি দিবলগীয়া হিতাধিকাৰী সংখ্যা হৈছে ছেকেণ্ড ফেজৰ 94,117 আমাৰ এ চি ডি ডিপাৰ্টমেণ্টৰ পৰা কেবিনেট পাছ হ'ব লাগিব আৰু এইটো কেবিনেট পাছ হ'লে নহ'ব এছেম্বলিত পাছ হ'ব লাগিব কাৰণ কাউঞ্চিলত আমাৰ যি 30টা ডিপাৰ্টমেণ্ট আছে এতিয়া তেওঁলোকৰ ছাবজেক্ট হিচাপে আৰু আমাৰ যিকেইটা ছাবজেক্ট কাউঞ্চিলৰ পৰা প্ৰপ'জেলটো যেতিয়া যাব এইকেইটা ছাবজেক্ট আমাক লাগে যেনেকৈ ট্ৰান্সপৰ্ট বা মাইণ্ড চেণ্ড এনেকুৱা ধৰণে যিকেইটা ডিপাৰ্টমেণ্ট অহা নাই ফৰেষ্টটো অহা নাই নেকি এক্সাইজ অহা নাই এক্সাইজ এনেই যিকেইটা প্ৰপ'জেলটো কাউঞ্চিলৰ পৰা গ'লে আমাৰ চৰকাৰে বিবেচনা কৰি এইকেইটা ছাবজেক্টক কাউঞ্চিলত চমজাই দিওঁ সেইবিলাকতে এতিয়ালৈকে অহা নাই আমি অসম চৰকাৰৰ লগত আলোচনা কৰি আছোঁ এই আলোচনাৰ মাধ্যমেদি এদিন হ'ব আহিব।